নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, দেৱালী দিনা এই বস্তুঘৰলৈ আনিলে ধন সম্পত্তিৰ অভাৱ নহয়, তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, মোৰ চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়া যেন, আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। দেৱালী দিনা মা লক্ষ্মী পৃথিৱীৰ ভ্ৰমণ কৰে। সেইদিনাখন তেওঁক সন্তুষ্ট কৰিব পাৰিলে আপোনালোকৰ ধন টকাৰ অভাৱ নহয়। এক নম্বৰতে, দীপাৱলী দিনা ৰাতিপুৱা স্নান কৰি এঘাৰটি আমপাত ছিঙি আনি ৰঙা সূতাৰে মালা বনাই মূল দৰ্জাৰ দুৱাৰত ওলমাই দিয়ক। দুই নম্বৰতে, দেৱালী দিনা মা লক্ষ্মী পদচিহ্ন আনি মূল দৰ্জাত লগাই দিয়ক। এইটো ধ্যান দিব যে পদচিহ্নটি ঘৰৰ ভিতৰৰ ফালে থাকে। এনে পদচিহ্ন মূল দৰ্জাত থাকিলে মা লক্ষ্মীৰ কৃপা সদায় থাকিব, ঘৰৰ অমংগলবোৰ দূৰ হয়। এই পদচিহ্ন দেৱালী দুদিনৰ আগত আনি ঘৰত ভক্তিভাৱেৰে মাক প্ৰাৰ্থনা কৰি মাৰ ফটোৰ ওচৰত বা মূৰ্তিৰ ওচৰত ৰাখি থ'ব পাৰিব। আৰু যদি কিনি আনিব নোৱাৰে তেন্তে দৰ্জাত অংকন কৰিলেও হ'ব। এনে কৰিলে মা লক্ষ্মী আপোনাৰ ঘৰলৈ আগমন ঘটিব। তিনি নম্বৰতে, দেৱালী দিনা কমল ফুলত বহি থকা মা লক্ষ্মী মূৰ্তি আনিলে অতি মংগল হয় আৰু বহুতো সুফল লাভ কৰিব পাৰিব। যদি পাৰে ৰূপৰ মূৰ্তি আনিলে অতি উত্তম হয়। চাৰি নম্বৰতে, দেৱালী দিনা ৰঙা বস্ত্ৰ ঘৰলৈ অনাটো অতি মংগলজনক, কিয়নো ৰঙা বস্ত্ৰ বা ৰঙা ফুল বা ৰঙা ৰং মা লক্ষ্মীৰ অতি প্ৰিয়। সেয়েহে এই দেৱালী দিনা ৰঙা বস্ত্ৰ আধা মিটাৰমান আনি মা লক্ষ্মীৰ ওচৰত ৰখাই থ'লে মা লক্ষ্মী অতিকৈ প্ৰসন্ন হয়। আজিলৈ ইমানেই, ধন্যবাদ।